নমস্কাৰ বন্ধুসকল ৰামধেনু ইউটিউব চেনেললৈ মই দীপাংকৰ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি 2019 প্ৰথমটো দেওবাৰ, সেইকাৰণে আজি হিমু আৰু মই গৈ আছোঁ আকাশীগংগা, হোজাই ডিষ্ট্ৰিক্ট পৰে। আকাশীগংগা যিটো জলপ্ৰপাত আছে তাত গৈ আছোঁ। তেনে ব'লক আমি দেৰি নকৰি আমাৰ যাত্ৰা আৰম্ভ কৰোঁ। দবকাহাৰী আহিলোঁ, আহি পেলাই দেখিছে এটা বহুত ধুনীয়া পৰিৱেশ, চাৰিওফালে গছ হুলস্থুল নাই, একদম বহুত ধুনীয়া লাগে, একদম শ্বিলঙৰ ৰাস্তাৰ নিচিনা লাগিছে। ইয়াত আহি পেলাই ৰখিলোঁ অলপ। পালোহি। আজি আমাৰ ভিডিঅ'টোৰ চাউণ্ডটো অলপ কম হ'ব, কিন্তু মাইকটো ঘৰতে এৰি থৈ আহিলোঁ, সেইকাৰণে আপোনাৰ মোবাইলৰ যিটো মাইক সেইটো দিয়ে চাউণ্ড ওলাই আছে। বহুত হুলস্থুল, বহুত গাড়ী, বহুত মানুহ আহিছে। আমি দেখুৱাম এতিয়া। বাইকখন ৰাখি ল'লোঁ ইয়াতে। আপোনাৰ আকাশীগংগা অহাৰ কাৰণে এণ্ট্ৰি ফিজ ল'লে 20 টকা বাইকখন ৰাখিলোঁ ষ্টেণ্ডত। এতিয়া গৈ আছোঁ মাজলৈ। মেলা হৈ চকৰি তকৰি চব আহিছে। আমি এতিয়া আকাশীগংগা এইফালে ভিতৰলৈ যাম।
আকাশীগংগা জলপ্ৰপাতটো এইটো আপোনালোকে দেখা পাইছে বহুত মানুহ আহিছে ইয়াত চাৰিওফালে কেৱল মানুহ আমি আৰু ওপৰলৈ আহিছোঁ ইয়াত ওপৰলৈ যাব নিদিয়ে ওপৰলৈ গ'লে 500 টকা ফাইন লেখা আছে আমি সেইকাৰণে পাহাৰৰ ওপৰত উঠি নগ'লোঁ তাতে মানুহ উঠি ফটো উঠি আছে Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go. বন্ধুসকল এয়া আছিলে আকাশীগংগা পিকনিক প্লেচ দেখিছে গানৰ হুলস্থুল একো শুনা নাযায় বহুত পাৰ্টি আহিছে বহুত পাৰ্টি আহিছে গাড়ীও বহুত ইয়াত এবাৰ মেলাও হৈছে চকৰি টকৰি চব আহিছে দোকান বজাৰ বহুত মানুহৰ হুলস্থুল এতিয়া ভোক লাগিছে কিবা এটা খাই ল'ম বন্ধু হোটেলত বহিছোঁ চাওঁ এই পূৰা খোৱাত ব্যস্ত আপোনাৰ কথা পাতি আছে আমি চাওঁ খাই মেলাতে আপোনাক খাই পেলাই ঘৰত যামগৈ আৰু বন্ধুসকল এতিয়া যাব লৈছোঁ ঘৰলৈ বাইক আনিব পঠিয়াইছোঁ এতিয়া ঘৰলৈ যামগৈ গাঁৱলৈ যাওঁতে সময় লাগিব অলপ বন্ধুসকল দেখিলে আপোনালোকে আকাশীগংগা জলপ্ৰপাতটো বহুত ধুনীয়া মানুহ হৈছে বহুত এনেকৈ আমি বিভিন্ন জেগালৈ গৈ থাকিম অহা দেওবাৰলৈ আন এটা পিকনিক প্লেচত যাম আজি আমি ভাবিছিলোঁ আন এটা ভেলুঘাট যাম বুলি পিকনিক প্লেচ কিন্তু যাব নোৱাৰিলোঁ বহুত অসুবিধাৰ কাৰণে যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্টত কিবা সুধিব লগা থাকিলে জনাব আৰু আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু ছাইডৰ ঘণ্টা বটন টিপি দিব যাতে আমি যি ভিডিঅ' দিওঁ পোনপ্ৰথমে আপোনালোকে চাব পাৰে আপোনালোকৰ সহায় সহযোগিতা আৰু মৰম পেলাই আমাৰ ভিডিঅ' বনোৱাত আমাৰ ভাল লাগে আজিলৈ আহিছোঁ সায়োনাৰা।